জামুগুৰি হাতৰ দক্ষিণাঞ্চলত বদৰিয়া গাহৰিৰ উপদ্ৰৱ। খেচি গুলি তহিলং কৰিছে বড়ো ধান মৰাপাত মাকৈ খেতি। জামুগুৰি হাতৰ দক্ষিণাঞ্চলত বদৰিয়া গাহৰিয়ে চলাইছে উপদ্ৰৱ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ পৰা নিশাৰ ভাগত ওলাই অহা বনৰীয়া গাহৰিৰ জাকে অঞ্চলটোৰ খলিহামাৰিকে ধৰি কেইবাখনো গাঁৱত বড়ো ধান মৰাপাত মাকৈ খেতি তহিলং কৰিছে। বনৰীয়া গাহৰিৰ উপদ্ৰৱে এতিয়া চিন্তিত কৰি তুলিছে কৃষিজীৱী ৰাইজক। অঞ্চলটোৰ ৰাইজে এই বিষয়ে বন বিভাগক জনাইছে যদিও বন বিভাগে এই ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ নকৰা বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। জামগুৰি হাট দক্ষিণ অঞ্চলত গাহৰি উৎপাদ গাহৰি যাকে যাকে আহে এক ডেৰশ গাহৰি আহে। বড়ো ধান খেচি তহি লওঁ, তাৰপিছত গোম ধান নাই, গোম ধানো তেনেকুৱাই কৰিছে, মৰাপাতো খেচিছে। এতিয়া আমাৰ এই ৰাস্তাইদিয়ে ফৰেষ্ট ৰাতি অহা যোৱা কৰি থাকে, অলপ মানে গুৰুত্ব নিদিয়ে। আমি কি কৰিম? বন বিভাগে একো নকৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহে যাতে সন্ধিয়া হ'লেই পাৰ হয় আৰু মাথৰি। জামুগুৰি হাটৰ দক্ষিণাঞ্চলত বদৰীয়া গাহৰিৰ উপদ্ৰৱ। খেচি গুলি তহিলং কৰিছে বড়ো ধান মৰাপাত মাকৈ খেতি। জামুগুৰি হাটৰ দক্ষিণাঞ্চলত বনৰীয়া গাহৰিয়ে চলাইছে উপদ্ৰৱ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ পৰা নিশাৰ ভাগত ওলাই অহা বনৰীয়া গাহৰিৰ জাকে অঞ্চলটোৰ খলিহামাৰিকে ধৰি কেইবাখনো গাঁৱত বড়ো ধান মৰাপাত মাকৈ খেতি তহিলং কৰিছে। বনৰীয়া গাহৰিৰ উপদ্ৰৱে এতিয়া চিন্তিত কৰি তুলিছে কৃষিজীৱী ৰাইজক। অঞ্চলটোৰ ৰাইজে এই বিষয়ে বন বিভাগক জনাইছে যদিও বন বিভাগে এই ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ নকৰা বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। জামগুৰি হাট দক্ষিণ অঞ্চলত গাহৰি উৎপাদ গাহৰি যাকে যাকে আহে এক ডেৰশ গাহৰি আহে। বড়ো ধান খেচি তহি লওঁ, তাৰপিছত গোম ধান নাই, গোম ধানো তেনেকুৱাই কৰিছে, মৰাপাতো খেচিছে। এতিয়া আমাৰ এই ৰাস্তাইদিয়ে ফৰেষ্ট ৰাতি অহা যোৱা কৰি থাকে, অলপ মানে গুৰুত্ব নিদিয়ে। আমি কি কৰিম? বন বিভাগে একো নকৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহে যাতে সন্ধিয়া হ'লেই পাৰ হয় আৰু মাথৰি। জামুগুৰি হাটৰ পৰা আদৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনি।